ডাক্তৰ ইঞ্জিনিয়াৰ হ'ব পাৰি, কিন্তু মানুহ হোৱাটো বহু কঠিন। ডাক্তৰজনৰ তুমি কি হ'বা, কি হ'বা বুলি ক'লে কোনোবাই কয় মই ডক্টৰ হ'ম, কোনোবাই কয় মই ইঞ্জিনিয়াৰ হ'ম, কোনোবাই কয় মই শিক্ষক হ'ম, কোনোবাই কয় মই চাইণ্টিষ্ট হ'ম, সেইবিলাক হৈ থাকিব। সেইবিলাক ভালকৈ পঢ়া শুনা কৰিলে চব হৈ থাকিব। কিন্তু আজিৰ পৃথিৱীত, এই জটিল পৃথিৱীখনত, ইমান টেনশ্যন মানুহৰ, এই পৃথিৱীখনত চবতকৈ ডাঙৰ কথা হৈ পৰিছে মানুহ হোৱাটো। মানুহ হোৱাটো চবতকৈ ডাঙৰ হৈছে। কেৱল উশাহ লৈ কথা পাতি খোজকাঢ়ি দৌৰি ঘূৰি ফুৰিলে মানুহ নহয়। এজন সম্পূৰ্ণ মানুহ হ'বলৈ হ'লে আমি নৈতিকভাৱে, শাৰীৰিকভাৱে, বৌদ্ধিকভাৱে সকলো দিশৰ পৰা পৰিপক্ক হ'ব লাগিব। আৰু সেইকাৰণে মই প্ৰত্যেকজন মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীক অনুৰোধ জনাইছোঁ, তোমালোকে জীৱনত মানুহ হ'বলৈ চেষ্টা কৰা। এজন সম্পূৰ্ণ মানুহ যেতিয়া তোমালোকে হ'ব পাৰিবা, তেতিয়া ডক্টৰো ভাল ডক্টৰ হ'ব পাৰিবা, ভাল ইঞ্জিনিয়াৰ হ'ব পাৰিবা, ভাল শিক্ষক হ'ব পাৰিবা, ভাল পুলিচ অফিচাৰ হ'ব পাৰিবা, ভাল প্ৰশাসনিক বিষয়া হ'ব পাৰিবা, ভাল শিক্ষক হ'ব পাৰিবা। লখিমপুৰৰ বিদ্যালয়সমূহত আৰম্ভ হৈছে গুণোৎসৱ। বিধায়ক মানৱ ডেকাই দুখনকৈ বিদ্যালয়ত উপস্থিত হৈ বাৰ্তালাপ কৰিলে ছাত্ৰ ছাত্ৰীৰ লগত। আগৰ পৃথিৱী বেলেগ আছিলে, এতিয়া আধুনিক পৃথিৱীত পৃথিৱীত বহুত জানিবলগীয়া কথা আছে। আৰু ইমান সমাজখনত ভাল আৰু বেয়া দুটা বস্তুৱে ইমান উপলব্ধ। আগতে বহুত বেয়া বস্তু পৃথিৱীত নাছিলে, কিন্তু আজি মোবাইল ওলোৱাৰ পৰা, ইণ্টাৰনেট হোৱাৰ পৰা, পৃথিৱীখন সকলো দিশত আগবাঢ়ি যোৱাৰ পৰা বহুত বস্তু সমাজখনত, আমাৰ পৃথিৱীখনত ভাল বেয়া দুটা দিশ আহি গ'ল। এতিয়া কণ কণ ছাত্ৰ ছাত্ৰীসকলে কোনটো ভাল কোনটো বেয়া সিদ্ধান্ত লোৱাৰ সেই মেচিউৰিটি বা সেই পৰিপক্কতাটো এই বয়সত কম দেখা যায়। আৰু এই সময়ত যেনেকৈ কেঁচা বাঁহডাল বেকা কৰিলে বেকা হৈ যায়, যোনফালে বেকা কৰে সেইফালে বেকা হৈ যায়। সেইকাৰণে মই ছাত্ৰ ছাত্ৰীসকলকো কৈছোঁ, যি মনত কিউৰিয়াচিটি থাকে, যি অনুসন্ধিৎসতা থাকে, কিবা এটা জনাৰ হাবিয়াস থাকে, সেইটো কেৱল কিতাপৰ হ'ব লাগিব বুলি কথা নাই। আপোনালোকে যেনেকৈ আপোনালোকৰ মা দেউতা, আপোনালোকৰ অভিভাৱক, তেনেকৈ আপোনালোকৰ শিক্ষক শিক্ষয়িত্ৰীসকলো আপোনালোকৰ বা তোমালোকৰ অভিভাৱক। উত্তৰ লখিমপুৰৰ পানীন্দ্ৰ বিদ্যালয় আৰু পশ্চিম লখিমপুৰ প্ৰাথমিক বিদ্যালয়ৰ পঢ়াৰ পৰিৱেশো পৰ্যবেক্ষণ কৰে বিধায়কগৰাকীয়ে। বিধায়কগৰাকীৰ বিদ্যালয় ভ্ৰমণে শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলক আনন্দিত কৰি তোলে। ব্যুৰো ৰিপৰ্ট, লখিমপুৰ টুডে।